এইবাৰ আই পি এল টুৰ্ণামেণ্টত আমাৰ অসমৰ সন্তান নাম ৰিয়ান পৰাগ ৰাইট হেণ্ডেড বেটছমেন হয়। 20 লাখ টকা দি পেলাই যোৱা মঙলবাৰে হৈ যোৱা আই পি এল অকশ্যনত ৰিয়ান চুক্তিবদ্ধ হৈছে ৰাজস্থান ৰয়েলছ টীমৰ লগত। যদি আপুনি এইটো চেনেলত নতুন আছে তেন্তে তলত থকা ৰেড কালাৰ ছাবস্ক্ৰাইব বাটনটোত প্ৰেছ কৰি দিব আৰু ছাইডত থকা যোনটো ঘণ্টি আইকন আছে তাতো প্ৰেছ কৰি দিব, তেতিয়া মোৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপুনি পাই থাকিব। আবু নাছিমৰ পাছত এইবাৰ 2019 আই পি এল টুৰ্ণামেণ্টৰ বাবে ছিলেক্ট হ'ল অসমৰ দ্বিতীয়জন সন্তান বা দ্বিতীয়জন ক্ৰিকেট খেলুৱৈ ৰিয়ান পৰাগ। ৰিয়ানৰ বয়স মাত্ৰ 17 বছৰ। ৰিয়ানৰ ঘৰ গুৱাহাটী আৰু ৰিয়ান এজন ৰাইট হেণ্ডেড ক্ৰিকেট বেটছমেন। ৰিয়ানে আগতে ইণ্টাৰ ষ্টেট 2020 টুৰ্ণামেণ্ট খেলিছে, ইয়াৰ উপৰি ৰঞ্জিত ট্ৰফিটো ৰিয়ানৰ বহুত নাম আছে। তাৰ লগতে আণ্ডাৰ 19 এছিয়া কাপৰ বাবে ইণ্ডিয়ান স্কোৱাডত ৰিয়ানক ছিলেকশ্যন কৰা হৈছিলে। Ryan Parag from the under-19 World Cup winning Indian cricket team. And definitely, like, we've got such a role model and such a positive coach. So, like, the vibes in our dressing room is always, like, it's always positive. Nothing, like, negative comes to our mind. So, it's like, we're gonna win, we just wanna win. আমাৰ কাৰণে এইটো খুব গৌৰৱৰ কথা যে অসমৰ এজন সন্তানে পুনৰ এবাৰ এটা সুযোগ পালে নেশ্যনেল আৰু ইণ্টাৰনেশ্যনেল লেভেলত নিজৰ আৰু অসমৰ নাম কঢ়িয়াই অনাৰ। মই আশা কৰোঁ, দোৱা কৰোঁ যাতে ৰিয়ানে খুব ধুনীয়াকৈ নিজৰ পাৰদৰ্শিতা দেখাব পাৰে পিটছত আৰু অসমৰ কাৰণে এটা সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হয়। আজিৰ ভিডিঅ'টোত আপোনালোকক এই সুসংবাদ এটা দিবলৈ আছিলে। আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো ভাল পাইছে। যদি পাইছে তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। লগতে যদি কিবা এটা কোৱেৰি থাকে আপোনালোকৰ, প্লিজ তলত কমেণ্টত পোষ্ট কৰিবলৈ পাহৰি নাযাব। আজি বিদায় লওঁ বন্ধু, পুনৰ এবাৰ আকৌ লগ পাম ভাল কিবা এটা টপিক লৈ পেলাই। তেতিয়ালৈকে সুস্থ থাকক, সুৰক্ষিত থাকক। জয় আই অসম।